ইউটিউব চ্যানেল ভূষণলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আৰু আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ এটা অতি গুৰুত্বপূৰ্ণ পাঠ, অসমীয়া স্বৰবৰ্ণৰ উচ্চাৰণ। বিশেষকৈ আজি এই পাঠত দুটা দিশ আলোচনা কৰিম। প্ৰথম, অসমীয়া স্বৰবৰ্ণৰ উচ্চাৰণ কেনেদৰে শুদ্ধভাৱে কৰিব লাগে, আৰু দুই নম্বৰ, যিটো স্নাতক পৰ্যায়ৰ ল'ৰা ছোৱালীৰ কাৰণে অতি জৰুৰী, সেইটো হ'ল আমাৰ অসমীয়া ভাষাৰ বিশিষ্ট স্বৰসমূহ কেনেদৰে আমি চিনাক্ত কৰি উলিয়াব পাৰোঁ মুখস্থ কৰি নহয়। এটা কথা মই ইউটিউব চেনেলবোৰত লক্ষ্য কৰিছোঁ, কেইবাটাও ইউটিউব চেনেলত অসমীয়া স্বৰবৰ্ণৰ উচ্চাৰণ শিকাইছে, কিন্তু দুখৰ বিষয় যে অসমীয়া স্বৰবৰ্ণৰ উচ্চাৰণতে দুই এটা আখৰ শিক্ষকজনৰেই ভুল। এফালে ইউটিউবটোৱে যেনেকৈ ল'ৰা ছোৱালীক সহায় কৰিছে, আনফালে কিন্তু ইউটিউবটোৱে ল'ৰা ছোৱালীৰ মাজত ভুল তথ্য বিয়পাইছে। সেইবাবে আজি এই পাঠটো পলম নকৰোঁ, বলক আমি মূল পাঠৰ মাজলৈ যাওঁ। অঁ, ছাত্ৰ ছাত্ৰীসকল, এতিয়া তেতিয়াহ'লে আমি কি শিকিম? অসমীয়া স্বৰবৰ্ণৰ বিষয়ে শিকিম। এতিয়া মই কম বাৰু তোমালোকক, তোমালোকে বাৰু কোনোবা এজনীয়ে কোৱাচোন, উচ্চাৰণ কোৱাচোন। অ পালা, ঠিক আছে, এতিয়া মই গাই শুনাওনে? প্ৰথম কথা, স্বৰবৰ্ণ স্বাধীনভাৱে উচ্চাৰণ হয়, স্বাধীনভাৱে উচ্চাৰণ হয়, কাৰো সহায় ল'ব নালাগে, সেইটো কাৰণে তাক স্বৰবৰ্ণ বুলি কোৱা হয়। গতিকে আমি প্ৰথমতে জানিব লাগিব যে আমি হ্ৰস্বই হ্ৰস্বও যে এইবোৰ কৈছোঁ যদিও আচলতে আমি উচ্চাৰণটো কেনেকৈ শুদ্ধকৈ কৰিব লাগে সেইটো বুজাবৰ কাৰণেহে হ্ৰস্ব দীৰ্ঘ শব্দকেইটা প্ৰয়োগ কৰা হৈছে। মই এতিয়া প্ৰথমৰ পৰা গাই শুনাইছোঁ, শুনা। অ আ হ্ৰস্ব ই দীৰ্ঘ ই হ্ৰস্ব উ দীৰ্ঘ উ ঋ এ ঐ ও ঔ। এতিয়া তুমি গাওঁতে মই এটা কথা মন কৰিছিলোঁ, সাধাৰণতে দুটা উচ্চাৰণত অলপ খেলি মেলি হয়, সেই দুটা হ'ল এ, তোমালোকে এ বুলি কৈছা, আচলতে এ নহয়, সেইটো কি হ'ব লাগে, এ। আমাৰ অসমীয়া ভাষাত এ এটা আছে হয়, সেইটো বেলেগ উচ্চাৰণ, কিন্তু আমাৰ এই স্বৰবৰ্ণমালাত যিটো আখৰ তুমি এতিয়া দেখিছা সেইটো হ'ল এ। বিশিষ্ট স্বৰৰ আলোচনা কৰোঁতে তোমালোকতকৈ ওপৰ শ্ৰেণীৰ দাদা বাইদেউহঁতক শিকাওঁতে মই সেই কথাটো ক'ম, তোমালোকে এতিয়া সেইটো জানিব নালাগে, তোমালোকে এইটোৱে মনত ৰাখিবা সেইটো এ নহয় এ। আৰু এটা কথা মন কৰিবা, হ্ৰস্বই দীৰ্ঘই কিজা তোমালোকে কোৱা, হ্ৰস্ব ই তাৰমানে চুটি ই, ইটো চুটিকৈ ক'ব লাগে, সেইটো কাৰণে হ্ৰস্ব বুলি কৈছে। আচলতে তোমালোকক বুজাবৰ কাৰণেহে ছাৰ বাইদেউসকলে হ্ৰস্ব শব্দটো ব্যৱহাৰ কৰিছিল, দীৰ্ঘ শব্দটো ব্যৱহাৰ কৰিছিল, হ্ৰস্ব ই দীৰ্ঘ ই। কিন্তু এই হ্ৰস্বটোত গুৰুত্ব দি আমাৰ কোনো লাভ নাই, স্বৰবৰ্ণ স্বাধীনভাৱে আমি কি ক'ব পাৰিছোঁ সেইটোহে আচল কথা। আমি ই বুলি কৈছোঁ, ই আৰু ই ই ই, ঠিক একেদৰে হ্ৰস্ব উ দীৰ্ঘ উৰ ক্ষেত্ৰত উ আৰু উ এটা অলপ চুটিকৈ কৈছোঁ, মিহিকৈ কৈছোঁ হ্ৰস্বটো, আৰু দীৰ্ঘটো অকণমান দীঘলকৈ কৰিছোঁ আৰু গাঢ়তাৰে কৈছোঁ, সেইটোৱে হ'ল হ্ৰস্ব আৰু দীৰ্ঘৰ মাজৰ পাৰ্থক্য। আৰু এই ঐ আৰু ঔটোৰ ক্ষেত্ৰত বহুতে ঐ ঐ বুলি কয়, ঐ নহয় ঐ, ও ই ঐ আৰু ও উ ঔ। এতিয়া মই পুনৰ মাতি দিছোঁ, তোমালোকে মন কৰিবা আৰু মোৰ লগে লগে গাই যাবা, হ'ব? অ আ হ্ৰস্ব ই দীৰ্ঘ ই হ্ৰস্ব উ দীৰ্ঘ উ ঋ এ ঐ ঐ ও ঔ ঔ।
এতিয়া নিজে কোৱা চাওঁ মই অ আ হ্রস্বই দীর্ঘই হ্রস্বউ দীর্ঘউ রি এ ঐ উ ও ঔটো কওঁতে সাবধান হ'বা অকণমান নামনি অসমৰ ফালে ঔটোৰ উচ্চাৰণটো অৰ ওচৰলৈ যায় যেনেকে মৰ মৰ নাম দোকান আচলতে কেনেকুৱা হ'ব লাগে উচ্চাৰণটো ও মই বিভিন্ন স্থানত বিভিন্ন শিক্ষানুষ্ঠানত কৰ্মশালা কৰিবলৈ যাওঁতে দেখা পাইছোঁ বেছি সংখ্যক ছাত্ৰ ছাত্ৰীয়ে তিনিটা আখৰ উচ্চাৰণত সজাগ নোহোৱাৰ কাৰণে ভুল কৰে সঠিক উচ্চাৰণ নকৰে সেইকেইটা আখৰ হ'ল অ ও আৰু উ মই তোমালোকক এটা সহজ কৌশল শিকাই দিওঁ আজি এইটো তোমালোকে অভ্যাস কৰিবা তেতিয়া তোমালোকৰ তিনিওটা আখৰ উচ্চাৰণ স্পষ্ট আৰু শুদ্ধ হৈ যাব কি কৰিবা প্ৰথমতে অৰে আৰম্ভ কৰিবা তলত অ তাৰপিছত লাহে লাহে ঔট দুটা চপাই আনিবা চপাই আনি আনি একদম জোঙা কৰি দিবা মাজৰ যিখিনি অৱস্থা পাম সেইখিনিত ও হ'ব আৰু শেষৰ অৱস্থাখিনিত উ হ'ব আৰম্ভ হ'ব অৰে মই এবাৰ কৰিছোঁ তোমালোকে লক্ষ্য কৰা অ এতিয়া তোমালোকে অভ্যাস কৰাচোন দেখিবা এই প্ৰথম স্তৰত অটো পাইছোঁ মাজৰ স্তৰত ঔটো পাইছোঁ আৰু শেষৰ স্তৰত উটো পাইছোঁ এইটো অভ্যাস কৰিবা তোমালোকৰ নিজে নিজে এই তিনিওটা আখৰৰ উচ্চাৰণ স্পষ্ট আৰু সুন্দৰ হৈ যাব অসমীয়া বিশিষ্ট স্বৰৰ আলোচনা কৰিবলৈ যোৱাৰ আগতে আমাৰ এটা প্ৰশ্ন নহয়নে ছাত্ৰ ছাত্ৰীসকল যে আমাৰ আখৰ বৰ্ণ কেনেকৈ সৃষ্টি হ'ল আমি ভাৱ বিনিময় আগতেও কৰিছিলোঁ এতিয়াও কৰি আছোঁ এইটো লিপিৰ ক্ৰমবিকাশৰ এটা পৰ্যায়ত আমি আহি এই আখৰবোৰ পাইছোঁ হাজাৰ হাজাৰ বছৰৰ আগৰ পৰাই লিপিৰ বিকাশ হৈছে চিত্ৰলিপি তাৰপিছত ভাৱলিপি তাৰপিছত ভাৱধ্বনিমূলক লিপি তাৰপিছত ধ্বনিমূলক লিপি এই চাৰিটা স্তৰৰ মাজেৰে আহি পেলাই আমি এই ধ্বনিবোৰ পাইছোঁ ধ্বনি কোনবোৰ বাগধ্বনি যন্ত্ৰৰ দ্বাৰা উচ্চাৰিত ধ্বনি আৰু যিবোৰ ধ্বনি অৰ্থপূৰ্ণ অৰ্থাৎ আমি বৰ্ণবোৰ যে পাইছোঁ বাগধ্বনি যন্ত্ৰৰ দ্বাৰা উচ্চাৰিত অৰ্থপূৰ্ণ ধ্বনি প্ৰতীকবোৰক বৰ্ণ বোলা হয় আৰু বৰ্ণই যেতিয়া লিখিত ৰূপ পায় এই বৰ্ণৰ লিখিত ৰূপক আখৰ বুলি কোৱা হয় আজি আমি এই অফলাৰ আখৰবোৰৰ পোষ্টমৰ্টেম কৰিম কোনবোৰ আচলতে বিশিষ্ট বিশিষ্ট মানে কি বিশেষ যাৰ বেলেগৰ সহায় নালাগে যি স্বতন্ত্ৰ যি বিশেষভাৱে যাৰ স্থিতি আছে সেইকেইটাক আমি বিশিষ্ট বুলি কওঁ এই মন দি তোমালোকে চাবা কাৰণ তোমালোকৰ এইটো টেট পৰীক্ষা নেট পৰীক্ষা সকলোতে লাগি থাকে আৰু ল'ৰা ছোৱালীক ভৱিষ্যতলৈ বুজাবৰ কাৰণেও তোমালোকৰ ধাৰণাটো স্পষ্ট হ'ব লাগিব ইয়াত আমি মুখস্থ কৰিব নালাগে আমি মন দি চাই যাবা তোমালোকে গম পাই যাবা আখৰকেইটা কোনকেইটা ৰাখিব লাগিব এতিয়া তোমালোকে এই বহাগটো উচ্চাৰণ কৰাচোন অনুপম অনুপম এইটো অনুৰোধ এইটো অনুভৱ এইটো অদৰকাৰী এইটো অজগৰ এইটো অবোধ এতিয়া দেখিছানে আমি অবোধো কৈছোঁ অনুৰোধো কৈছোঁ অবোধ কৈছোঁ আৰু অনুৰোধ কৈছোঁ এই যেতিয়া অনুৰোধ কৈছোঁ তেতিয়া কিন্তু অটো ওপৰত উচ্চাৰণ কৰিছোঁ অৰ্থাৎ সহজ বুদ্ধি এটা তোমালোকক শিকাই দিওঁ যেতিয়া অস্বৰেৰে আৰম্ভ হোৱা ব্যঞ্জনতেই থাকক বা অস্বাধীনভাৱেই থাকক যদি অস্বৰটোৰ পিছৰ আখৰটোত উ ই উচ্চাৰণ থাকে তেতিয়াহ'লে সেইটো অটো অ নিচিনা হয় আমি কওঁতে গোটেই অভিধানখনত উচ্চাৰণবোৰ তেনেকুৱা অ অনুপম এই নু নট হচৌকাৰ আছে অনুপম অনুপম অনুভৱ অতিকৈ ই আছে গতিকে অ হৈ গ'ল গতিকে আমি এটা কথা জানিলোঁ যে আমাৰ বহুবোৰ শব্দত আমি কমা নিদিওঁ যদিও আমি কিন্তু উচ্চাৰণ কৰোঁ অৰ দৰে নহয় ঔৰ দৰে
গতিকে অৰ ককায়েকটো পালোঁ ও, এটা আখৰ হ'ল দুটা আখৰ হ'ল। তাৰপিছত আহিলে আ, আত কোনো গণ্ডগোল নাই, আ স্পষ্ট স্বতন্ত্ৰ। আৰু এই স্পষ্ট স্বতন্ত্ৰতাৰ কথা কিয় কৈ আছোঁ, এইকাৰণেই কৈ আছোঁ, এই স্বৰবৰ্ণৰ বৈশিষ্ট্যটোৱেই হ'ল, প্ৰাথমিক বৈশিষ্ট্যটোৱেই হ'ল সিহঁতে কাৰো সহায় নোলোৱাকৈ উচ্চাৰিত হ'ব পাৰে। সেইকাৰণে আমি সিহঁতৰ বিশিষ্টতা আৱিষ্কাৰ কৰিব বিচাৰি আছোঁ। আ হ'ল, তাৰপিছত হ্ৰস্ব ই আৰু দীৰ্ঘই, অসমীয়া ভাষাত হ্ৰস্ব ই আৰু দীৰ্ঘই উচ্চাৰণৰ বিশেষ পাৰ্থক্য নাই। আমাৰ যদিও ভাষাটো আৰ্যমূলীয় মংগোলীয় উপাদানো থকাৰ কাৰণে, চীন তিব্বতীয় ভাষাৰ প্ৰভাৱ আমাৰ উত্তৰ পূৰ্বাঞ্চলত থকাৰ বাবে অসমীয়া ভাষাত ই হ্ৰস্ব ই আৰু দীৰ্ঘইৰ উচ্চাৰণ অস্পষ্ট হ'ল, মানে দুয়োটাৰ মাজত যথেষ্ট সাদৃশ্য আছে। গতিকে আমি প্ৰথমটো ৰাখিম, হ্ৰস্বও দীৰ্ঘও ক্ষেত্ৰত একেদৰে আমি প্ৰথমটো ৰাখিম। ৰি, ৰি আমি যদি ইয়াক ফঁহিয়াই চাওঁ, ৰ যোগ ই ৰি, মানে ই আমাৰ উচ্চাৰণ প্ৰণালীত ৰিটো ৰ যোগ ই, এই দুটা আখৰৰ সমন্বয়ত সৃষ্ট, গতিকে আমি ইয়াক আমি বিশুদ্ধ স্বৰ হিচাপে ৰাখিব নোৱাৰোঁ। যিদৰে অ আৰু ঔ অৰ ককায়েক ও পাইছিলোঁ, ঠিক একেদৰে এৰ ককায়েক আমি এ পাওঁ, কেনেকে এইটো উচ্চাৰণ কৰাচোন, এইটো এতিয়া, এইটো এই, আৰু এইটো এওঁ, এয়া আমি কি কৈছোঁ, এওঁ কৈছোঁ, আৰু এটাত এতিয়া কৈছোঁ। তোমাক মই ক'বলৈ কৈছিলোঁ নেকি তেনেকে, তুমি নিজে উচ্চাৰণ কৰিছা, তাৰমানে কি আমাৰ উচ্চাৰণ প্ৰণালীত এটোও আছে এটোও আছে। এতিয়া সাধাৰণতে পিছত ই উচ্চাৰণ থাকিলে আমাৰ এটো এৰ নিচিনাকৈ কওঁ, আমাৰ যিটো বৰ্ণমালাত আছে সেইটো এ এ নহয়। এই বিশিষ্ট বৰ্ণৰ কথা শিকাওঁতেনেহে ল'ৰা ছোৱালীক ক'ব লাগিব এৰ ওপৰত কমা দি এ, যিটো ইংৰাজী এ আখৰৰ নিচিনাকৈ কওঁ, হ'ল। গতিকে আমি এ আৰু এ ৰাখিলোঁ। তাৰপিছত ঐ, ঐটোৰ ক্ষেত্ৰত আমি কেনেকৈ, এইটো বহুতে ভুল কৰে, যোগ দুটা আখৰৰ যোগ যোগ দেখুৱাই এনেদৰে অ যোগ ই, অই, আমি অই বুলি ক'ব পাৰিম নেকি, নোৱাৰোঁ, আমি কেনেকৈ কওঁ ঐ, গতিকে এইটো কি অ যোগ ই, ঐ, ইয়াতো দুটা আখৰৰ যোগফলত আমি ঐ পালোঁ, গতিকে ইয়াক আমি বিশিষ্ট স্বৰ হিচাপে ৰাখিব নোৱাৰোঁ। আমি ব্যঞ্জন বৰ্ণমালাত মই পাৰ এম্পাৰ ৰাখিছোঁ নেকি, সৰ্বস্ব ৰাখিছোঁ নেকি, তেতিয়াহ'লে এইটো কিয় ৰাখিম, মই পৰম্পৰা সৰ্বস্বই দুখ নাপাব নেকি, আঘাত পাব নাই মনত, অঁ, গতিকে আমি ইয়াকো ৰাখিব নোৱাৰোঁ। হৈ গ'ল, তাৰপিছত ও, ওটোত কোনো গণ্ডগোল নাই, ওটোৰ ওচৰত ওচৰ উচ্চাৰণ থকাও বেলেগ উচ্চাৰণ নাই, গতিকে ওক আমি বিশুদ্ধ স্বৰ হিচাপে ৰাখিব পাৰোঁ। ঔ, ঔটো ঐৰ নিচিনা, অ যোগ কু ঔ, কিন্তু ইয়াতো একেটাই কথা হ'ল, যুক্ত স্বৰহে, ই বিশুদ্ধ স্বৰ নহয়, কাৰণ ইয়াত দুটা স্বৰ লগ হৈ আছে। গতিকে ইয়াকো আমি ঐক যেনেকৈ ৰাখিব নোৱাৰোঁ, ঔটো ঔকো আমি ৰাখিব নোৱাৰোঁ। এতিয়া চোৱা কি কি থাকিলে, অ অ আ ই দুটাৰ ভিতৰত এটা ৰাখিলোঁ, উ দুটাৰ ভিতৰত এটা ৰাখিলোঁ, এ এ এ ঐটো ৰাখিব নোৱাৰোঁ, ও ৰাখিলোঁ, ঔটো ৰাখিব নোৱাৰোঁ, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ। এতিয়া আমি অসমীয়া স্বৰবৰ্ণমালাত বিশিষ্ট স্বৰ কেইটা পালোঁ, আঠটা পালোঁ। আশা কৰোঁ পাঠটোৰ পৰা আপোনালোকে উপকৃত হ'ব পাৰিছে, যদি এনেকুৱা পাঠ আপোনালোকে আৰু আশা কৰে তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, কাষৰ বেল আইকনটো টিপি দিব যাতে আপোনালোকে নটিফিকেশ্যনবোৰ প্ৰথমেই লাভ কৰিব পাৰে। পুনৰ এটা নতুন বিষয় লৈ আপোনালোকৰ সন্মুখলৈ আহিম, গতিকে আজিলৈ ইমানতে সামৰিছোঁ। জয় অসম, চিৰ চেনেহী মোৰ ভাষা জননী, নমস্কাৰ।